চক ইয়াতে মই দেখিছোঁ বিভিন্ন জিলাত চৰকাৰে যদিও NDRF SDRFৰ মেনুৱেল আছে, মেনুৱেলখন প্ৰতিজন চক্ৰ বিষয়ালৈ পঠাইছে ডাইষ্টাৰ মেনেজমেণ্টৰ ফালৰ পৰা, আৰু তাত কি কি পাব লাগে লিখা আছে। তাৰ স্বত্বেও মই কালি শিৱসাগৰ আজি শিৱসাগৰ জিলাত আমি চাই আছোঁ, যোৱাকালি চৰাইদেউ মহকুমা আমি চৰাইদেউ জিলালৈ গৈছিলোঁ, তাত দেখিছোঁ গা ধোৱা চাবোনৰ পৰা আৰম্ভ কৰি খোৱা তেললৈকে দিছে। ইয়াত এতিয়া বিভিন্ন অঞ্চলত সুধিছোঁ, কৈছে অকল চাউল দাইল দিছে, তেল দিয়া নাই। সেই গতিকে এনেকুৱা বৈষম্যমূলক আচৰণ কিয় কৰিছে চৰকাৰখনে এইটো কথা মই নাজানো। আমাৰ অসমৰ জনগণক যিখিনি পাবলগীয়া প্ৰাপ্যখিনি দিয়ক। কেন্দ্ৰ চৰকাৰৰ এটা গাইডলাইন আছে NDRF SDRFৰ, তাত কিমান পাৰ্চেণ্টেজ আমি পাব লাগে সেইবিলাক আছে, সেইবিলাক অনুসৰি আমাৰ পুঁজি মুকলি কৰা নাই, সেই পুঁজি মুকলি কৰিব লাগে। আৰু বিশেষ যেতিয়া স্পেচিয়েল কেটেগৰী আছিলে, ডক্টৰ মনমোহন সিং আছিলে, আমাক বিভিন্ন সময়ত পা পইচা দিছিলে, এতিয়া খালী মুখত BJP চৰকাৰে কৈ থাকে অষ্টলক্ষ্মী অষ্টলক্ষ্মী, কিন্তু ইয়াত পাবলগীয়া কিতাপ বঞ্চিত কৰি আছে। আৰু মুখলজ্জা নিবাৰণৰ বাবে আমাৰ মুখ্যমন্ত্ৰী মহোদয় কয় আমাৰ মানে পৰ্যাপ্ত পুঁজি আছে, পৰ্যাপ্ত পুঁজি আছে যদি এই সৰলা পথাৰ অঞ্চলত পশু খাদ্য কিয় দিয়া নাই, মোৰ প্ৰশ্ন। সৰলা পথাৰ অঞ্চলত শিশু খাদ্য কিয় দিয়া নাই, ইয়াতে যি দিব লাগে মিঠাতেল দিব লাগে, অন্যান্য সামগ্ৰী দিব লাগে, সেইবিলাক কিয় দিয়া নাই, এই প্ৰশ্নৰ উত্তৰটো মই ভাবোঁ আজি আবেলিৰ ভিতৰত চৰকাৰী পক্ষই আমাক দিব, আৰু যিখিনি পাবলগীয়া সকলোখিনি যাতে সকলো অঞ্চলত পৌঁছায় সেইটোৱে আমাৰ দাবী।